Se anda acá ya. Oye, তেমন লগ ধৰিছিলোঁ তেতিয়া তেওঁ আমি কেনে কৈছে কি যে মাহী এনেকেনে কথা মই মাৰা নাই সাইদুর রহমানে মোক ফোন কৰিছিলে ফোন কৰোঁতে কৈছে বিশাল ৰায় মৰি গৈছে কেনেকৈ মৰিল আমিৰ খানে ধমকি গালি দি কৈছে যে হেৰি সুৱৰ বাচ্চা তই মাৰি পেলাই এতিয়া তই কৈ আছে বিশাল ৰায় মৰি গৈছে সুৱৰ তয়ে মাৰিছ কোনে কৈছে এইটো কথা এইটো আমিৰ খানে কৈছে সাইদুর রহমানক সাইদুর রহমানক ইতিমধ্যে পুলিচৰ ওচৰতে আছে প্ৰথম দিনা যেতিয়া মই আহিছো আগতো এইটো কথাটো কৈছিল নিউজত আজিও মই কওঁ প্ৰথম যেতিয়া মই আহিছিলো উমৰ ফাৰুক ছাৰত তাতে এইটো থানাত আহিছিলো আহোঁতে মই কৈছো ছাৰ এনেকে এনেকে কথা মোৰ ল'ৰাটো মাৰ্ডাৰ হৈ গৈছে তেতিয়া সেই ছাৰটো কি কৈছে উমৰ ফাৰুকে যে তোমাৰ ল'ৰাই নিশ্চয় কিবা ভুল কৰিছে সেইটো কাৰণে তেওঁ মাৰা হৈছে মাৰ্ডাৰ কৰি দিছে তাৰমানে উমৰ ফাৰুক জড়িত আছে তেওঁ কেনেকৈ গম পায় ডেগাৰটো ক'ত আছে এতিয়া ডেগাৰটো ক'ত আছে সেইটোতো আমি গম নাপাওঁ এইটোতো পুলিচৰ কাম হয় না নাই ডেগাৰটো দি ডেগাৰটো যে কিবা যে বনাব গৈছিল ডেগাটো বনাওঁ আমি গম নাপাওঁ ডেগাটো ক'ৰ পৰা আনিছিলে ডেগাটো বাইদেউ ক'ৰ পৰা আনিছে এইটো নাজানো কোনে আনিছিলে চাইদুলে আনিছিলে হা এইটো চাইদুলৰ আম্মা গম পায় কেনেকৈ গম পালে আপোনালোকে তাৰমানে চাইদুলে বোলে তাৰমানে কি হ'ল চাইদুলক আম্মা আমাৰ ঘৰত কৈছিলে ডেগাৰ বনাই অনা বুলি কৈছিলে কিন্তু সেইটো মুৰ্গী কটাৰ কাৰণে কৈছিলে কিন্তু তেতিয়া মই আমাৰ ভাইটিয়ে কৈছে যে নহয় এইটো মুৰ্গী কটাৰ কাৰণে নহয় চাইদুলক মাৰিবৰ কাৰণে কি বিশালক মাৰিবৰ কাৰণে কাৰণ বিশালে মৰাৰ দুদিন আগত আমিৰক ফোন কৰিছিলে কৈছে আমিৰ মোক নহয় বিশালে মাৰা কি চাইদুলে মাৰাৰ কাৰণে মোক ভাবুকি দিছে বিশালক মাৰিম বুলি কৈছে জানত মাৰিম দিম বুলি কৈছে আৰু যেদিনাখন মাৰ্ডাৰ হ'ব সেইদিনাখন গধূলি বিশালে ফোন কৰিছিলে বিশালে ফোন কৰি কেনে কৈছে যে আমি তুমি ক'ত আছা ই কৈছে মই থানাত আছোঁ কৈছে আমাৰ ইয়াতে পাৰ্টি হৈ আছে তুমি আহা কৈছে ঠিক আছে মই থানাৰ পৰা ওলাই পেলাই তাৰপিছত মই যাম তাৰপিছত আকৌ যেতিয়া থানাৰ কাম শেষ হৈছে তেতিয়া আমিৰে ফোন কৰিছে চাইদুলে ফোন উঠাইছে চাইদুলে ফোন উঠাই কেনে কৈছে আমিৰ বিশাল নাই আৰু তুমি নাহে আহিব নালাগে কিছু সময় আগত মানে দিনৰ দুপৰীয়া 2 বজাত মই কি তাৰ নাম চাইদুল মই চাইদুলক নিজে দেখা পাইছোঁ সেইদিনাখন তাৰমানে সি বহুত নাৰ্ভাছ আছিলে দিনত বহুত সময় নাৰ্ভাছ আছে মই ভাবিছোঁ যে অন্তিনা আমাক দেখিলে মাত দিয়ে ভণ্টি বুলি মাতে আমাক কিন্তু সেইদিনাখন আমাক দেখি পেলাইও মাতা নাই তাৰমানে সিয়াৰ ভিতৰত কিবা কিবি প্লেনিং চলি আছে বিশালক লৈ পেলাই কাৰণ সি যে মাৰিছে এইটো চিয়'ৰ হয় তাৰ ৱাইফেও গম পায় তাৰ আম্মাও গম পায় তাৰপিছত চবেই গম পায় এইটো কথা যে বিশালক মাৰাটো 100% চিয়'ৰ চাইদুল আৰু খলিল খলিল সেইদিনাখন চাইদুলৰ লগত আছিলে জড়িত নাছিলে বাইদেউ এতিয়া তাৰমানে কি চাইদুলহঁতক বচাবৰ কাৰণে আমাৰ আমিৰক তাৰমানে কি ফচাই দিয়া হৈ আছে হেক ফোন কলটো কাৰ লগত আছিলে তেওঁ হেক ফোনটো কিন্তু কি চাইদুলে কৰিছিলে 9:20 কৰিছিলে তেতিয়া আমিৰে মোৰ লগত আছে ঘৰত ভাত খাই আছে তেতিয়া চাইদুলে ফোন কৰিছে আমি তুমি ক'ত আছা চাইদুল আমাৰ আমিৰতকৈ বহুত বয়স আমাৰ আমিৰৰ বয়স হৈছে 25 বছৰ আৰু তাৰ কমচে 35 ইয়াৰ্ছ তো সি ফোন কৰি কৈছে আমি তুমি ক'ত আছা কৈছে যে মই লালমাটিত আছোঁ সি মিছা কথা কৈছে যে মই লালমাটিত আছোঁ তেতিয়া কৈছে কিহৰ কাৰণে কি হৈছে কৈছে বিশালৰ মাৰ্ডাৰ হ'ল কেনেকৈ যে বেলেগে মাৰি দিছে তেতিয়া কৈছে মই বিশালৰ ওচৰতে আছোঁ পষ্টমৰ্টম কৰিব আনিছিলে সেইটো সময়ত কৈছে মই পষ্টমৰ্টম যেতিয়া য'ত কৰিব আনিছে তাত আহিছোঁ এনেকৈ কৈছে তেতিয়া মই আমিৰে কৈছে যে মোক কৈছে যে বা এইটো কাম কোনো বেলেগে কৰা নাই অকল চাইদুলে কৰিছে কাৰণ চাইদুলৰ লগত আগৰ পৰাই তাৰ দুশ্মনী আছিলে কাৰণ সিহঁতে চাইদুলহঁতে ড্ৰাগছ বিক্ৰী কৰে চাইদুলৰ আমাৰহঁতে ড্ৰাগছৰ ব্যৱসায় চলায় চাইদুল তাৰপিছত কি আছিলে তাৰ নাম খলিল আৰু আইনা ইহঁতে ড্ৰাগছৰ ব্যৱসায় চলায় আৰু বিশালে এইটো কথা গম পোৱাৰ কাৰণে মানে বাধা দিছিলে প্ৰতিবাদ কৰিছিলে তীৰৰ লগত জড়িত আছিলে নহয় বিশালৰ মুৰ্গীৰ দোকান আছিলে তীৰৰ টিকেট বিক্ৰী কৰিছিল মিছা কথা এইটো সিহঁতে তাৰমানে সেই ল'ৰাজনক অপবাদ দিব বিচাৰিছে।